গাইজ ওয়েলকাম ব্যাক টু মাই চ্যানেল, আশা করো আপনার সকল ভালো আছে, ময়ও ভালেই। বহুত দিনের মূরত ব্লগ বনাবলে লৈছো আর সো আজির ব্লগত বহুত কিবা কিবি আছে। আর তার আগতে কই লওঁ যে আমার এখেত সিমেন্ট সাপোর্টে ট্রান্সফার হল, যেহেতু মিটল ইয়াত আহিছিলে কিন্তু আকৌ ট্রান্সফার হয়ে গেল। আজিকালি টেট টিচারও কেলে ইমান শাস্তি দিয়া নিচিনা হয়েছে আৰু, কিন্তু বহুত সোনকালে আহি যাব আকৌ ট্রান্সফার লয়। সো এটা তো মই অকলে থাকো বাৰু, অকলে মানে পালাইল মাদারিল আছেই বাৰু। সো আহে তেওঁ কেতিয়াবা মাজে মাঝে। সো এইটাই বেয়া খবরটো, মই যেহেতু লাস্ট ভিডিও কম বলে কৈছিলোঁ যে বেয়া খবরটো কি, সেইটোৱে হয়। আর নতুন ঘর লোক আপনার ব্লগত দেখা হয় নাই কিমানখিনি সজালো কিমানখিনি নাই। সো ঘর কামও চলে আছে, লাহে লাহে ব্লগ দিম। আর আজির ব্লগত মোৰ পার্সেল কেটামান আছিলে, যেটা নতুন ঘর লৈছো তো পার্সেল বহুত মানে আহি আছে ধুমাদার, মানে ইসেনশিয়াল বস্তুবোর। সো কিচেন ইসেনশিয়াল বস্তু কেটামান অর্ডার দিছিল দেখাম বাৰু। তারপর আর আজি স্যান্ডেলও লগতে আহিলে, মেসোপা দিছিল, সেটা দেখাম আপনাদের। আর রাতেপা মই ব্লগ রাতেপা আরম্ভ করলো ব্লগটো, আপনার দেখিব এতিয়া আগলে। সো চাই যাব ব্লগটো, গা পা ধুই ভগবানক ওচৰত সেৱা কৰিলোঁ, যিটো ভগৱানে সদায় আশীৰ্বাদ বনাই ৰাখিছে আমাৰ ওপৰত। আৰু ভগৱানক সেৱা কৰি ভাত ৰান্ধিবলৈ আহিলোঁ। আৰু আজি হেল্ডি খিচিৰি বনাম ভাবিলোঁ, যিহেতু ছানডে হয়, ছানডে হ'লে কিবা এটা স্পেচিয়েল বনাবলৈ মন যায়, লগতে হেল্ডিও হয়। দালি মই পাঁচফোৰণ দিছোঁ, তেল অকণমান দিছোঁ কাৰণ নিৰু খাব খিচিৰি, তো অকণমান দিছোঁ পাঁচফোৰণ দিলোঁ। ইয়াত এতিয়া আমি মচলাৰ যোনটো পেষ্ট বনাইছিলোঁ আৰু নৰসিংহ যোনটো মানে দুটামান থৈ দিছিলোঁ কাৰী পাত্তা, সেইটো মই দি দিম ইয়াত। এতিয়া ডিফিকাল্ট হয় এটা পৰা মানে ভিডিঅ' কৰা হয় তাৰপৰা মানে খিচিৰি বনোৱা, কিন্তু গোটেই পাঁচফোৰণ নৰসিংহ আৰু মচলিৰ পেষ্ট তাৰপৰা গাজৰ আলু দিয়া হ'ল। তারপরে দালিখিনি দি দিছো, এটা অকমানে ভাজি লব লাগিব তেনেকে। তারপরে হালদি নিমক দিম, তো নিমক হালদি তারপর জিরা অকমান দিছো, যেহেতু নিবু খাব সেখানে বেশি মানে মশলা ব্যবহার করা নাই। আর এইটা হচ্ছে এটা ভাজি লৈছো মই, ভাজি ভাজি কম ফ্লেমত, তারপর এবার পানি দি দিম। ইয়াত মই পানি দি দিছো, আৰু আজি গ্ৰেভিৰ কাৰণে মই খিচিৰিটো কিহৰ লগত খাব দিছিলোঁ, তো ৰাজমা তিয়াই থোৱা আছিলে ৰাতি, চ' মই তাৰ লগতে বনাম। আজি ৰাজমা বনাম, অলৰেডি মই ৰাজমা আৰু আলু বইল কৰি ল'লোঁ। তাৰপৰা টমেট' পেষ্টটো বনাই লৈছোঁ, ইয়াতে মই আদা নহৰু তাৰপৰা পিঁয়াজ চব দি দিছোঁ, চিলি চব পেষ্ট বনাই লৈছোঁ মই ধুনীয়াকৈ। ইয়াত তেল দিলোঁ মই, ইয়াত পিঁয়াজ আকৌ এটা সৰু এটা চাইজ দি দিছোঁ পিঁয়াজ। চবেই ইয়াত মই চবেই ইয়াত মই পিঁয়াজ দিলোঁ, পিঁয়াজ চবেই ভাজি লৈছোঁ। তাৰপৰা ইয়াতে মই এতিয়া পেষ্ট দিম, আৰু টমেট' পেষ্ট যোনটো বনাই থৈছিলে আৰু দি দিম। এতিয়া মই জিৰা ধনিয়া মচলা যোনটো মই মিক্স কৰি থৈছোঁ, সেইটো মই ইয়াৰ পৰা দিম অকণমান। অকণমান দি দিছোঁ, তাৰপৰা ৰেড চিলি অকণমান জাষ্ট কালাৰ কাৰণে দিছোঁ, অলৰেডি মই জলকীয়া এটা দিছিলোঁ, এইটো নিবি নাখাওঁ বাৰু, আমিয়ে খাম খালি, সেইকাৰণে চিলি ব্যৱহাৰ কৰিছোঁ, নহ'লে আমি জলকীয়া বহুত কম খাওঁ আৰু তাতো নিদিওঁ বাৰু। চ' ৰেড চিলি অকণমান জাষ্ট মই খিচিৰিও চিটি মাৰিলে দেখাই দিওঁ আপোনালোকক, ঠিক আছে। পেষ্টটো ভাজি ল'ব, ধুনীয়া বনাইছে। এয়া এইটো অকণমান ভাজি ল'ম, তাৰপিছত ইয়াত মই পানী দিম। অলৰেডি ভাজ খাই গ'ল আমাৰ ৰাজমা, চ' ইয়াত মই এতিয়া পানী দিম, যিহেতু আজি দালি গ্ৰেভি বনাম সেইকাৰণে অকণমান পানী কমকৈ দিছোঁ, ঠিক হ'ব লাগে গ্ৰেভিটো অকণমান, যিটো ৰাইচ লগত ভাল লাগে অকণমান জোল নিচিনা হ'লে, কিন্তু খিচিৰিৰ লগত জানো কেনেকৈ হয় সেইকাৰণে অকণমান ডাঠকৈ ৰাখিছোঁ গ্ৰেভিটো।
So, এটা মই পার্সেল আইছিলে মোস এভেটেড পার্সেল মানে পূজালে বলি স্যান্ডেল কিনিছিলু মেসোপা কি ডিমান্ড দিন লাগি আহি বলে আর ফাইনালি আহি গল আর ইয়ার প্রাইস হইছে 540 আর ভাল আইছে মানে বহুত কমান যে মই সাপোর এখানে হুকো পেলু কিন্তু ইমান উপর এখন আছে না ফটো ভিডিও বেছে উপাইছে লহে বহুত কমফর্টেবল উপরে মানে ভিডিও করা যায় সো ভাল লাগিছে কালারটো প্রিটি লাগিছে দেন এই যে মানে ফটো জেনে গেছে তেনেকে আহিছে আপোনালোক জনাব কেনেকুৱা লাগিছে ভালকে পিন্ধাই পিন্ধি দেখুৱাম বাৰু যিটো পূজা ব্লগ আহি আছে যিটো পূজাত য'ত যাম মানে দেখুৱাম আপোনালোককো চ' এয়া হৈছে যিহেতু এইকাৰণে ইমান চলি হৈ আছে সেইকাৰণে ভাবিলোঁ অকণমান হেয়াৰ কেয়াৰ লওঁ আৰু ইয়াত মই লৈছোঁ জবা ফুলৰ পাত তাৰপৰা পিঁয়াজ তাৰপৰা অকণমান জেতুকা পাত তাৰপৰা নৰসিংহ পাত তাৰপৰা এল'ভেৰা দিছোঁ ইয়াৰ স্মুথ পেষ্ট বনাই ল'ম মই বহুত ভাল হয় বহুত বেনিফিচিয়েল হয় আৰু এয়া মিক্সিত দি লৈছোঁ মই তাৰপাছত চ' আমাৰ স্মুথ পেষ্ট বনি গ'ল তাতে মই নাৰিকল তেল অকণমান দিম তাৰপিছত ধুনীয়াকৈ চুলিত এপ্লাই কৰি ল'ম চ' গাইজ মই লগাই ল'লোঁ চুলিত আমাৰ এখেতকো লগাই দিছিলোঁ তেওঁ মানে চুলি হৈছে হেনো তেওঁকো অকণমান লগাই দিলোঁ ময়ো লগালোঁ এয়া 40 মিনিটছ কাৰণে এটা মই শুকাবলৈ দিম তেতিয়ালৈকে মই কাপোৰখিনি ধুই লওঁ ত' ফেনা লগাই হৈ গ'ল আৰু হুইচেল এয়া হৈছে অকণমান চিল্কি হৈ গ'ল এদিন লগালে ক'ত হ'ব সদায় সপ্তাহত দুবাৰ তিনিবাৰ হয়তো লগাবই লাগে এতিয়াৰ পৰা চেষ্টা কৰিম নিজক অকণমান কেয়াৰ কৰিবলৈ মানে নিজৰ চুলিটোক বহুত সৰি আছে মানে এইকেইদিন চ' সেইকাৰণে আজি লগাই চালোঁ ভালে পাইছোঁ ৰিজাল্ট আপোনালোকে ট্ৰাই কৰি চাব তাৰপৰা যিহেতু পাৰ্চেল আহিলে মই আনবক্সিঙত দেখাব নোৱাৰিলোঁ কিন্তু এতিয়া মই দেখাম যিহেতু মই পাকঘৰত আছোঁ কি কি আহিছিলে দেখাই আছোঁ গাইজ চ' দুটামান পাৰ্চেল আহিছিলে আজি ৰেকৰ্ড কৰি থৈছোঁ আজি বহুতো আৰু মানে পাৰ্চেল আহিবলৈ আছে সেইবোৰ মই লগতে দেখুৱাম কিন্তু আজি দুটামান আহিলে তাহাঁতে মই খুলি চাওঁ যিহেতু সেইকেইটা অকণমান দেৰিকৈ আহিব যদি এইটো ভাল নহয় আকৌ ৰিটাৰ্ণ কৰিব লাগিব সেইকাৰণে খুলি চাব লাগিব চ' এতিয়া খোলোঁ মোৰ অৱস্থা চাওক ৰাতিপুৱাৰ পৰা কাম বন কৰি এতিয়া পোনে আজৰি হৈছিলোঁ আকৌ পাৰ্চেল আহিলেই আমাৰ নিবৰ এক্টিং চাওক চে হাই হাই কৈ দিয়া হাই কৈ দিয়া দেহা আপেল খাই আছে পুৰা আপেল আপেল খালা মই একে কালাৰৰ দিছিলোঁ গোটেইটো বহুত ভাল কোৱালিটি আহিছে মই ভবা নাছিলোঁ ইমান ভাল কোৱালিটি আহিব বুলি বেছিকেলি ৱাটাৰ ষ্ট্ৰক হৈ যাব দেখাই দিছে পৰা দেখাই দিয়ে ফুটমেট আমাৰ নতুন ফুটমেট দেখাই দিয়ে ঠিক আছে হ'ব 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 ভিডিঅ' চুট কৰিলে হ'ব ঠিক আছে চবাই ফুটমেটটোতো ভালে আহিছে চাৰিটা আহিছিলে 270 আহিছিলে ডিস্ক্ৰিপশ্যনত দি দিম বাইটো বাৰু এটা অৰ্ডাৰ কৰিছিলোঁ বক্স কিটচেন আছিলে কিটচেন আছিলে দিছিলোঁ বহুত ভালতে পাইছোঁ মই মানে 12টা বটল আছে ইয়াৰ ভিতৰত চেনি তেনি দালি চালি থ'ব পৰা আৰু জাষ্ট ₹2 চামথিঙে আছিলে এইটো এয়া চাওক ভিতৰত ভৰাই ভৰাই দিছে খুলি ল'ম এতিয়া কিমানটা চাওঁচোন কোৱালিটিটো বহুত ভাল জোপৰ হৈছে মানে চব মানে এইটো যে আপুনি মানে এইটো 1 লিটাৰত দিয়াত আপোনালোক দালি চালি থ'ব পাৰিব এইফালে চাওক বয়ামখিনি ৰাজমাহ ভৰাই থৈ দিছোঁ মই গোটেই ৰাজমাহখিনি ভৰাই লৈছোঁ চুজিও আছিলে ত' চুজিটো ভৰাই দিছোঁ নিমখ অলৰেডি ভৰাই থোৱা আছিলে সেইকাৰণে নিমখটো বেলেগ এদিন বেলেগ এটাত ভৰাম আৰু পাস্তাও আছিলে বহুত আগতে আনা কিন্তু এতিয়ালৈ খাই শেষেই হোৱা নাই মই এনেকুৱাই মানে অকল এদিনাই খাওঁ বস্তু আনি এনেকৈ থাকি যায় বেয়া হৈ যায়
সেইকাৰণে আমাৰ ইয়াতে মোক বহুত গালি দিয়ে এইবোৰ কাৰণে বস্তু ভালকৈ নাখাওঁ বুলি মানে এইটো ভৰাই থৈ দিওঁ ইয়াত এপাৰে চেনি ভৰালোঁ তাৰপৰা ৰাজমাহ তাৰপৰা দালি চব আধা আধাই আছিলে আৰু ড্ৰাই ফ্ৰুটছ কেইটামান আছিলে ভৰাই থ'লোঁ ভৰ্তি ভৰ্তি হ'লে ভাল লাগিব লাহে লাহে দিলে ভৰাই থ'ব লাগিব সেইপৰা আমাৰ দোস্তটো চাওক গোটেই পাকঘৰৰ বস্তু মানে লৈ লৈ খেলি থাকিব এয়া চাওক গোটেই কোপা জানে আৰু দেই দৰ্জা চৰ্জা খুলিবলৈ বহুত দিগদাৰ হৈছে দিয়া বাচনটো দিয়া দিয়া বাচনটো নিদিয়া নিদিয়া এইটো হৈছে ফুটমেটটো আজি আমাৰ বাচনটো ষ্টেন আহিছিলে এয়া চাওক অকণমান সৰুৱে আহিলে তথাপিও ঠিকে আছে মানে এমাউণ্টটো চাই চ' ইয়াত এনেকৈ থৈছোঁ তাৰপৰা এইটো মচলা থোৱা ৰেকো এটা আহিছিলে লগতে বৈয়ামখিনিতো আপোনালোকক মই দেখুৱালোৱে বাৰু চ' এইটো ৰেকটো আহিছিলে অকণমান সৰু আহিলে তাৰপৰা এই টেম্পেলটো মই ফ্লিপকাৰ্ট পৰা লোৱা তাৰপৰা এইবোৰ মই ফ্লিপকাৰ্ট পৰা লোৱা এইবোৰ ইয়াত কিবা কিবি সজাই থ'ব পাৰিম ফিউচাৰটো ইয়াত মই শ্বকেচ থ'ম আৰু টিভি চিভি ৱাল টিভি ল'লে মানে ইয়াত থ'ব লাগিব সেইকাৰণে মই ইমান ভালকৈতো সজোৱা নাই জাষ্ট এতিয়াৰ কাৰণে মই টেম্পৰৰি কাৰণে এইবোৰ লগাই থৈছোঁ আৰু এইবোৰ দেখিছেনে চিৰামিক পটবোৰ এইবোৰ মই মেলাৰ পৰা আনিছিলোঁ মেলা ব্লগটো আপোনালোকক দিব নোৱাৰিলোঁ বেলেগ এদিন আকৌ দেখুৱাম বাৰু